Good afternoon, guys. Welcome to my new channel. আকৌ এটা নতুন vlog লৈ আহিছো। আশা কৰিছো সকলোৱে ভালে আছে। বহি লও। আজি মোৰ অফ, ডিউটি নাই। বজাৰত গৈছিলো, অকমান কেইটামান বস্তু ল'ব লগা আছিল। এইকেইটা লৈ আহিলো, থ্ৰেডিং কৰি আহিলো। হাজবেণ্ড ডিউটি গৈছে, তেওঁৰ ডিউটি আছে আজি। মোৰ আজি ডিউটি নাই। তো এতিয়া 12:35 হৈছে। এতিয়া মই লাঞ্চ বনাম। আজি মই লাঞ্চত বনাম মাছ আৰু খৰিয়া। মাছ আৰু খৰিয়া বনাম। তাৰপিছত বন্ধাকবি ফ্ৰাই কৰিম মটৰৰ লগত। ঠাণ্ডা দিন ন, এতিয়া বহুত চব্জি ওলায়। বলক মোৰ লগত মই লাঞ্চ বনাম, আপোনালোকে চাই থাকিব। ঠিক আছে। এয়া মই আহিলোঁ কিটচেনলৈকে। কিটচেনত মোবাইলটো থলোঁ। এতিয়া মই ড্ৰেছটো পিন্ধি লওঁ। এইটো নিপিন্ধিলে বহুত প্ৰব্লেম হয়। উল্টা এই তেলবিলাক যে চিটি কি পৰে আৰু কাপোৰবিলাক তেল গোন্ধায়, বহুত বেয়া লাগে। ঠাণ্ডা দিন আৰু ইয়াতে ভালকৈ ৰ'দ নপৰে, কাপোৰবিলাক ভালকৈ নুশুকায়, দিগদাৰী হয়। ঠিক আছে। মাছ আৰু সৰিয়হ বনাবৰ কাৰণে মই মাছখিনি প্ৰথমতে এয়া ফ্ৰাই কৰি লৈছোঁ। ভাঙন মাছ, বহুত টেষ্টি বাট বহুত কাইট। আৰু তাৰ কাৰণে লাগিব এয়া আদা নহৰু পেষ্ট কৰি লৈছোঁ, এটা সৰু চাইজৰ বিলাহী আৰু পিঁয়াজ এটা। তাৰপিছত এইয়া সৰিয়হখিনি পেষ্ট কৰি লৈছোঁ, মই মিক্সিত মাৰি লৈছোঁ। আৰু তাৰ কাৰণে দুটা আলু বইল কৰি লৈছোঁ। দুটা ল'লে হ'ব, সৰু চাইজৰ। চবেইটো জানে এইটো বনাবৰ কাৰণে। বহুত টেষ্টি লাগে মাছ আৰু সৰিয়হ চব্জি খাই, মোৰ ফেভৰেট। প্ৰথমতে এইখিনি তেল মই মাছ ফ্ৰাই কৰোঁতে ইউজ কৰিছিলোঁ। এইখিনিতে মই চব্জি বনাম, পেলাই দিয়া নাই। মানে পেলাইতো নিদিওঁৱেই, থৈ দিয়া নাই। অকণমান খিৰিকীখন খুলি দিছোঁ, বহুত বতাহ আহে। এয়া তেল গৰম হৈ গৈছে, শুকান জলকীয়া দি দিলোঁ। শুকান জলকীয়া দিলে অকণমান দূৰত থাকিব লাগে, নহ'লে পূৰা চিটকি আহে। তাৰপিছত মই দিম পিঁয়াজখিনি। অলপ লৰাই দিম। পিঁয়াজখিনি অকণমান ভজা হোৱাৰ পিছত আদা নহৰুখিনি দি দিম। আকৌ লৰাই দিম। গেছটো একদম কমাই দিব লাগিব। তাৰপিছত বিলাহীখিনি দি দিম। এতিয়া অকণমান ঢাকন লগাই দিম। গেছটো কমাই ঢাকনিখন লগাই দিছোঁ। ধুনীয়াকৈ পেষ্ট হৈ গৈছে।
বিলাহীখিনি ধুনীয়াকৈ ফ্ৰাই হৈছে, মানে অলপ অলপ ফ্ৰাই হৈছে। তাৰপিছত এইখিনি দি দিছোঁ। এইখিনিৰ লগত যেতিয়া ঢাকন দি দিম তেতিয়া আকৌ বিলাহীখিনি তাতে লগ হৈ যাব, মিক্স হৈ যাব, ধুনীয়াকৈ ফ্ৰাই হৈ যাব। এয়া বিলাহীখিনি অলপ ফ্ৰাই হোৱাৰ পিছত মই সৰিয়হখিনি ইয়াতে দি দিলোঁ। এতিয়া অকণমান লৰাই দিব লাগিব। গেছটো বঢ়াব নালাগে, কমাই থ'লেই হ'ল। বিলাহীখিনি ভজা হোৱাৰ পিছত মই সৰিয়হখিনি দি দিলোঁ। এতিয়া লৰাই দিছোঁ অকণমান, লৰাই দি নিমখ হালধি দি দিলোঁ। নিমখ মই হাতেৰে দিওঁ সদায়, হাতেৰে দিলেহে জোখটো পাওঁ। ইউজ নকৰোঁ। এতিয়া দিলোঁ হালধি, এইটো আকৌ চামুচেৰে দিব লাগে, নহ'লে পুৰা হাতটো কালাৰফুল হৈ যাব হালধীয়া দেখি। এতিয়া অলপ লৰাই দি অকণমান গৰম পানী কৰি থৈ দিছোঁ, গৰম পানী অলপ দি দিম ইয়াতে। অলপ লৰাই দি ঢাকন মাৰি দিম। তেল এৰিব লৈছে অলপ অলপ। লগাই দিলোঁ, তাৰপিছত আলু দিম। যেতিয়া অলপ ভজা হ'ব পানী দি দিম, তাৰপিছত মাছ দি দিম। আলু দি দিলোঁ, ধুনীয়াকৈ তেলখিনি এৰিছে। আলু দি লৰাই দি ঢাকনি লগাই দিম আৰু অলপ টাইমৰ কাৰণে। এনেই মই আলু নিদিওঁ, যদি বেলেগ দাল চাল বনাওঁ, থপথপীয়াকৈ বনালে আলু নিদিওঁ, কিন্তু আজি অকণমান জোল টাইপ বনাওঁ। আলুখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে। মই মাছখিনি দি দিছোঁ, আৰু দুটামান স্প্ৰিং অনিয়ন দি দিছোঁ, ভাল লাগে দিলে। এতিয়া গৰম পানী দি দিম। কি ধুনীয়া কালাৰ আহিছে। মই জলকীয়া ইয়াতে 4টা দিছোঁ, সৰিয়হখিনিৰ লগত একেলগে পেষ্ট বনাওঁতে তাতে দি দিছিলোঁ। আৰু অকণমান পানী দি দিলোঁ। ফাইনেলি মোৰ লাঞ্চ হৈ গ'ল। এয়া মই দেখাই দিছোঁ, টেষ্টি টেষ্টি মাছ সৰিয়হ, তাৰপিছত বন্ধাকবি ফ্ৰাই মটৰৰ লগত আৰু ভাত, গৰম গৰম ভাত উইথ মাছ সৰিয়হ চব্জি। মই অকলে খাব লাগিব, কাৰণ হাজবেণ্ডৰ ডিউটি, এনেই তেওঁলোকৰ ডিউটি, তেওঁ ICUত ডিউটি হয়, ICUত তেওঁৰ পষ্টিং। তেওঁৰ ডিউটি 2টা বজাত এনেই খতম হয়, কিন্তু কাম কমপ্লিট হেণ্ডঅভাৰ কৰোঁতে সদায় 5টা বাজি যায়। তাৰ আগত আহিব নোৱাৰে, বহুতখিনি সিহঁতৰ কাম থাকে। সেইটো কাৰণে তেওঁ ৰাতিপুৱা ভাত খাই যায়। এতিয়া মোৰ ভোক লাগিছে, সেইকাৰণে মই অকলেই খাব লাগিব। এনে
এনেকেই আমাৰ চলে এতিয়া মই খাওঁ প্ৰথম অকণমান মই খাই টেষ্ট কৰোঁ এইটো ফাৰ্ষ্ট আপোনালোকলৈ মজা বহুত টেষ্টি সঁচাকৈ ভাত মেইন ভাতটো লাগেই মানে বহুত ধুনীয়া লাগিছে মই খাই লওঁ এতিয়া তাৰপিছত আৰু এটা মোৰ কাম আছে যোৱা পৰহি মই আমাৰ ইয়াৰে ৰেইনবো নাৰ্চাৰীৰ পৰা কেইটামান প্লান আনিছিলোঁ ইয়াত এইবিলাক লগাব লাগিব এটা ধুনীয়াকৈ ফুল ফুলিয়ে আছে এইকেইটা গোটেইকেইটা লগাব লাগিব এইফালে মোৰ অকণমানি এখন বাগিচা আছে ভালকৈ হোৱা নাই ইয়াত জলকীয়া আছে লাগিছিল 5টামান তাৰপিছত এই হাৰামি পোককেইটা মানে মোৰ জলকীয়াডাল বেয়া কৰি দিছে মেডিচিন দিছোঁ এতিয়া আকৌ নতুনকৈ গ্ৰ' হৈছে ধুনীয়াকৈ বাঢ়ি আহিছে এইবিলাক নতুন পাত ওলাইছে এইটো পাপাই ঠিক কৰা হৈ গ'ল এতিয়া মই বহিছোঁ এইখিনি কৰিবৰ কাৰণে এইটো বগা এইটো বেঙেনাৰ পুলি আছে দেউতাই আহোঁতে লৈ আহিছিল ঘৰৰ পৰা সেইকেইটা লগাই দিম ইয়াতে আৰু এইকেইটা লগাম ফুলকেইটা মই কৰি লওঁ এতিয়া আজি মোৰ ভণ্টিও আহিব ইভিনিং তাইৰ এক্সাম আছিল এক্সাম দি এতিয়া আহি আছে কিয় আহিব নেক্সট ভিডিঅ'ত মই কৈ আছোঁ ইভিনিং লগ পাম এতিয়া মই এইখিনি কৰি লওঁ হাজবেণ্ড অহাৰ আগে তেওঁতো আহি পাব 5:30 মানতে আহি পাব ঠিক আছে গুড ইভিনিং গাইজ এতিয়া বাজিছে 7টা আমাৰ বাইদেউ আহিছে আৰু মোৰ কাৰণে চিকেন পকৰা লৈ আহিছে এতিয়া চিকেন পকৰা বাদাম খাম এইটো আমাৰ বাইদেউ বস্তু দেখাই আছোঁ ভণ্টিৰ কাৰণে এটা চুম অৰ্ডাৰ দিছিলোঁ অনলাইন তাই দুটা আছে দুটা কালাৰ এটা পিংক এটা ব্লু পিংক কালাৰটো ভাল লাগিছে বাট মই ব্লু কালাৰটো দিয়া বুলি কৈছোঁ কিন্তু মই একচুৱেলি পিংকটোৱে দিছোঁ এতিয়া মই তাইক দেখা তাইৰ ৰিয়েকশ্যন কেনেকুৱা হ'লে বাইদেউ আনবক্সিং কৰি আছে ৰ'বা তাই তাতে চিজাৰটো আছে লৈ আহা কালি কি পিন্ধি যাব এতিয়াৰ পৰাই মানে ট্ৰায়েল মাৰি আছে পিংক কালাৰটোৱে ভাল লাগিল হয় কিন্তু চাইজ নাপালোঁ মই এইটো সেইকাৰণে ব্লুটো দিব লগা হৈছে কিন্তু বহুত ধুনীয়া এইফালে খোলা এইটো খোলাই আছে মুখ কেনে মজা লাগিছে মজা ভালকে দেখা দিয়া দুটা ওলাই দিয়া কিন্তু তুমি কি ভাবি আছিলা মই ব্লুটো ভাবি আছিলোঁ কিন্তু মোৰ কাৰণে পিংকটো দিলে থেংক ইউ কোৱা এতিয়া থেংক ইউ সো মাচ ভিন্দক দেখাই আহাগে যা কেনেকুৱা লাগিছে গাইজ
হা ভাবি আছিল ব্লুটো দিয়া বুলি মই কিন্তু পিংকটো দিছোঁ গমেই নাপায় এতিয়া মই পিন্ধি চোৱা আৰু আমাৰ মিষ্টাৰে হাই চাকা চাকা চাই আছে এবাৰ ডান্স মাৰি দিয়া হাই চাকা চাওঁ wow too cute খাব এইফালে মোৰ পনীৰো হৈ আছে ধুনীয়া কালাৰ আহিছে হা ধুনীয়া লাগিব এতিয়া অকণমান পানী দিম মই হৈ যাব অলপ পিছত মোৰ ডিনাৰ মোৰ ডিনাৰ ৰেডি হৈ গ'ল এতিয়া এইটো পনীৰ এইটো মাছৰ চব্জি দিনৰ আমাৰ ছাৰে বোলে পৰঠা খায় হয়নে ছাৰ পৰঠা আৰু ভাত দুটাই খাব বোলে আৰু বাইদেউ ইয়াৰ পাপৰ খাই আছে পনীৰটো খাই পেলাই কোৱা কেনে লাগিছে ইমান লৈছা অকণমান কমকৈ লৈ পেলাই খাই পেলাই কোৱাচোন ৰিভিউ কৰি দিয়া গুড বোলে ঠিক আছে বন্ধুসকল মই আজি ভিডিঅ'টো ইমানতে খতম কৰিম নেক্সট ভিডিঅ'ত আকৌ লগ পাম আজিলৈ বাই বাই গুড নাইট ক'ব নেকি ইমান লাহে লাহে যদি এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব বাই বাই গুড নাইট কৈ দিয়া Paneer is good. Huh? Paneer is good. Okay. Good night. Paneer is good. Salam. Bye bye. May dia kham.